কেবাৰ মাহৰ পৰাই এটা মানসিক চাপ সৃষ্টি কৰিবৰ কাৰণেও ষড়যন্ত্ৰ কৰিছে। চি বি আইৰ মাজতে অংকিতাক মাতিছে, ই ডিয়ে মাতিছে অংকিতাক। অংকিতা দত্ত যেতিয়া এই ধৰণৰ তেওঁলোকৰ পৰিয়ালৰ কোনো প্ৰতিষ্ঠানৰ লগত জড়িত নাছিল তেতিয়া এই অভিযোগবিলাক আহিছিল। অভিযোগবিলাকো আহিছিলে তেখেতৰ প্ৰয়াত পিতৃৰ বিৰুদ্ধে। এতিয়া পিতৃয়ে সংসাৰত নাই, ভুল আছিলে শুদ্ধ আছিলে আমি নাজানো, কিন্তু আগত আজিৰ পৰা 6-7 বছৰ আগতে পিতৃ নেতৃত্বত চলি থকা প্ৰতিষ্ঠানৰ বিৰুদ্ধে অভিযোগত অংকিতা দত্ত আমাৰ যুৱনেত্ৰী হোৱাৰ অপৰাধতে এইধৰণে আমাৰ নেত্ৰীগৰাকীক মানসিক শাস্তি দিবলৈ চৰকাৰে কৰা ষড়যন্ত্ৰক আমি তীব্ৰ গৰিহণা দিছোঁ। আৰু এই ধৰণৰ প্ৰত্যাহ্বানবিলাক অংকিতা দত্তৰ মুখামুখি হ'ব পৰা সাহস আছে বুলি মই বিশ্বাস কৰোঁ। আৰু আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটি আপদে বিপদে অংকিতা দত্তৰ লগত আছোঁ।